তোমালোকে দেখোন জানাই বুঢ়া বুঢ়ী হলে চাকৰটো একেবাৰে মূৰত ওপৰত উঠাই লৈছে। দেউতা মই এতিয়া যাওঁ, আপোনালোক বহক দে। তই কিন্তু বৰ ভাগ্যৱান ৰামেশ্বৰ, অনুপমৰ দৰে ল'ৰা এটা তই পুত্ৰ হিচাপে পাইছ। নবৌ মনে মনে থাক বুলি কৈছো নহয়। নহয় নবৌ, মোৰ আঙুলিটোৰে তেজ ওলাইছে, চোৱাচোন অকণ অলপ বিষাইছেও, বিজুতি বিন্ধিলেই নেকি। মই এতিয়া কি কৰিম, সামান্য তেজকণহে ওলাইছে আৰু এইকণ বিষতে তই মৰি যোৱা নাই নহয়। ৰ
ৰঙিয়া আৰু নগাঁৱত স্থাপিত মাহিন্দ্ৰী ড্ৰামা স্কুলৰ নামভৰ্তিকৰণ চলি আছে। ইয়াত অভিনয়, নৃত্য পৰিচালনা, সংগীত, মুকাভিনয়, একচন, স্ক্ৰিপ্ট ৰাইটিং, কলা নিৰ্দেশনা, কেমেৰা চলোৱা আদি প্ৰশিক্ষণ দিয়া হয়। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে তলৰ ঠিকনাত যোগাযোগ কৰিব পাৰে। আমাৰ ঠিকনা ৰবীন দাস, প্ৰযোজক পৰিচালক তথা পৰিচালন সঞ্চালক, মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। মাহিন্দ্ৰী ড্ৰামা স্কুল, নগাঁও শাখা, কলংপাৰ, জে বি ৰোড, জিলা নগাঁও, অসম। পিছে দুজনে কৰবা যাও। অ বৰদেউতা, আমি ফাৰ্মলৈ যাওঁ। অ হয় নেকি, তহঁতে ভাল কাম কৰিছ, তহঁতৰ উন্নতি নিশ্চয় হব। এয়া সকলো আপোনালোকৰ আশীৰ্বাদৰে ফল। ভগৱানে তহঁতৰ সদায় মংগল কৰিব। বাৰু পিছে ইয়াৰ কথা পাতি থাকিলে আকৌ দেৰি নহ'ব। বৰদেউতা, আমি তেনেহ'লে যায়ে থাকোঁ নেকি? বৰদেউতা, আমি যাওঁ। এই ৰচোন ৰ অনুপম, এই দেউতাৰ নামঘৰলৈ কিয় অহা নাই? দেউতাৰ গাটো ভাল নহয় বৰদেউতা, গাটো বোলে কিবা জ্বৰ জ্বৰ লাগি থাকে। অ হয় নেকি, এই জ্বৰটোৱে সকলোকে পাইছে। তাৰ মানে বৰদেউতা? অ, অলপ আগতে যোগেশ্বৰক লগ পাইছিলোঁ, তাৰ মুখেৰে শুনিলো দামোদৰৰ গাটো ভাল নহয়। হয় নেকি? পিছে তই ডক্তৰৰ তালৈ গৈছনে নাই? আজি এবাৰ যাম বুলি ভাবিছো। পাৰিলে বেমাৰীকো লগত লৈ যাবি। বৰদেউতা, আমি যায়ে থাকো নেকি? বল বল বল। তুমি অলপ মনে মনে থাকিব নোৱাৰানে? কোৱা না মা, দেউতা কেতিয়া আহিব? তোমাৰ দেউতা অফিচৰ কামত কৰিবলৈ গৈছে। অফিচৰ কাম শেষ হ'লেই দেউতা আকৌ ঘৰলৈ উভতি আহিব। হয় নেকি মা? অঁ, চাওঁ ধুনীয়া। মা, মই এতিয়া টিভি চাওঁগৈনে? ৰ'বা, ইফালে দেখোন বান্ধাই নাই। ভালকৈ টিভি চাই থাকিবা, বদমাছি কিন্তু নকৰিবা। হ'ব দিয়া মা, ৰ'বা দেই। মই যাওঁ মা। ছোৱালী এজনী বোৱাৰী হিচাপে ঘৰ চুপাই লোৱাৰ আগতে ঘৰখনৰ আতিগুৰিবোৰ আগৰ পৰাই চাব লাগে। তই ঠিকেই কৈছ, মই কথাবোৰ এতিয়াহে উপলব্ধি কৰিছো। ছোৱালীজনীৰ শিক্ষা দীক্ষাকহে গুৰুত্ব দিলো, ভাবি নাচালো ঘৰখন কেনেধৰণৰ। কথাতেই কয় নহয়, আগৰ হাল যিপিনে যায় পিছৰ হালো সিপিনেই যায়। পিছে এতিয়া উঠোহে, তোৰ আৰু বোৱাৰী এইবোৰ শুনিব গ'লে মোক নাকত ধৰি চাকত ঘূৰাবলৈ বেছি সময় নল'ব। যা তেন্তে। তেতিয়াহ'লে মই উঠোৱেই দে।
পলম করিব না লাগে। এরা কত নগলাহে সব এখানে আসো। কিমান কই কলু তে বিছনাখনতে শুই থাকক গই কথা শুনিলে হে বেমার হল বলি ন কিমান বিছনাখনতে পড়ি থাকিবা। হব হব এতিয়া কিয় মাতিছিল কও? ডিঙিটো শুকাই গৈছে, পানী এগিলাচ আনাছো। ৰব আনি দিছো। প্ৰিয়া এজনী আছো না এজনী মোৰ ওচৰলৈ আহ। তোমাৰ কি হৈছে? মোৰ একো হোৱা নাই এজনী। এয়া লওক পানী। আইতা ককাৰ কি হৈছে? ককাৰ গাটো ভাল নহয় আইজনী। কিয় ভাল নহয় আইতা? ককাৰ জ্বৰ হৈছে সেইকাৰণে। পিছে তুমি হাজিগাছি কলৈ যোৱা? কলৈকো নাযাওঁ, টিভি চাই আছিলো। হয় নেকি? মই যাওঁ ককা। যোৱা যোৱা। এতিয়া ইয়াত এনেদৰে থাকিব নে ডক্টৰৰ ওচৰলৈ এবাৰ যাব? মধুনো কলৈ গ'ল? কেনেকৈনো ক'ম, মোকতো একো কৈ যোৱা নাই। তাকেই ডাক্তৰৰ ওচৰলৈ পঠালোহেঁতেন। মই যাবলৈ দেখো দেহাটোৱে অনুমতিয়ে নিদিয়ে। গোটেই গাটো বিশেষ জৰ্জৰিত কৰি পেলাইছে। সেইবাবেই কৈছো মধুলৈ বাট চাই থাকিব নালাগে, আপুনি হাউতকৈ হস্পিটেলৰ পৰা আহক গৈ। হেৰা খালি হাতখন লৈ যাবা নে? তোমাৰ হাতত আছে যদি টকা কেইটামান দিয়াচোন। মোৰ হাততনো ক'ৰ পৰা পইচা থাকিব? বোৱাৰীকে কোৱাচোন নহ'লে। বোৱাৰীক কি হ'ল, উচপ খাই উঠিলা যে? নাই নাই, আপুনি অলপ বহক, মই বোৱাৰীক কওঁগৈ। আমি তোমাৰ কথাকে কৈ আছিলো বোৱাৰী, মোৰ কথা আকৌ কিয় পাতিবলগীয়া হ'ল? দেউতাৰ জ্বৰ, হস্পিটেললৈ যায়। তোমাৰ হাতত আছে যদি টকা কেইটামান দিয়াচোন। মই ক'ৰ পৰা টকা দিম, মোৰ হাততো কোনো টকাৰ গছ নাই যে জোকাৰি দিলেই সৰি পৰিব। বোৱাৰী, সামান্য জ্বৰটো হওঁতে ইমান চিন্তা কৰিব লাগেনে? জ্বৰটোতো সদায় নাথাকে। বোৱাৰী তুমি দেউতাৰ, মই সঁচা কথাটোহে কৈছো। এই মোনাটো ল, বজাৰখিনি সোনকালে কৰি আনকগৈ। বোৱাৰী তুমি এইবোৰ কি কৈছা? বেমাৰী মানুহটো কেনেকৈ বজাৰলৈ যাব? বোৱাৰী মধু আহিলে সিয়ে বজাৰলৈ যাব দিয়া। মই তালৈ বাট চাব নোৱাৰো, পইচা আৰু বজাৰৰ লিষ্ট। বোৱাৰী সময়ত যদি খাব বিচাৰে তেতিয়াহ'লে বজাৰখিনি সোনকালে কৰি আনক। বেমাৰী দেখুৱাব আহিছে। বোৱাৰী এইবোৰ কি কৈ থৈ গ'ল? ইয়াৰ আৰম্ভণিহে, আৰু যে কিমান কষ্ট সহ্য কৰিব লাগিব। হেৰা বোৱাৰীয়ে আমাক পৰৰ দৰে ব্যৱহাৰ কৰিছে কিয়? এয়াই আমাৰ কপালৰ লিখন, ভগৱানে আমাৰ কপালত কেৱল দুখ যাতনাই লিখি পঠিয়াইছে। হেৰা তুমি ঠিকেই কৈছা, নহ'লেনো এইবোৰ দিন আমি দেখোঁ নে? আপুনি এতিয়া বজাৰলৈ যাব? নগ'লে জানো হ'ব? হেৰা মোৰ জ্বৰটো লৈ বাট চাই থাকিলে কিজানি আজি লঘোণাই থাকিব লাগিব। যোৱা চোলাটো লৈ আনাগৈ। ৰ'ব আনিছো। হে ভগৱান, এইবোৰ কি হ'বলৈ পাইছে? ৰঙিয়া আৰু নগাঁৱত স্থাপিত মাহিন্দ্ৰী ড্ৰামা স্কুলৰ নামভৰ্তিকৰণ চলি আছে। ইয়াত অভিনয়, নৃত্য পৰিচালনা, সংগীত, মুকাভিনয়, একচন, স্ক্ৰিপ্ট ৰাইটিং, কলা নিৰ্দেশনা, কেমেৰা চলোৱা আদি প্ৰশিক্ষণ দিয়া হয়। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে তলৰ ঠিকনাত যোগাযোগ কৰিব পাৰে। আমাৰ ঠিকনা ৰবীন দাস, প্ৰযোজক পৰিচালক তথা পৰিচালন সঞ্চালক মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। মাহিন্দ্ৰী ড্ৰামা স্কুল নগাঁও শাখা, কলংপাৰ, জে বি ৰোড, জিলা নগাঁও, অসম।
সঁচাকৈ আমাৰ আনন্দৰ দিন নহয়নে বাৰু? তই ঠিকেই কৈছ অনুপম, আজি আমি আমাৰ কষ্টৰ ফল পাইছো নে কি গ? হয়, আমি গৌৰৱ কৰি ক'ব পাৰোঁ যে শিক্ষিত নিবনুৱাও চেষ্টা কৰিলে এদিন নিজে স্বাৱলম্বী হ'ব পাৰে। চাচোন, আমি প্ৰথমবাৰ খেতি কৰা আলু আৰু গাজৰ বজাৰত উলিয়ালোঁ আৰু আশা কৰা মতে অতি সোনকালে বিক্ৰীও হ'ল। সঁচাকৈ আজিৰ দিনটো আমাৰ বাবে এটা স্মৰণীয় দিন। আৰে মধু, তোৰ আকৌ কি হ'ল? নাই, মোৰ একো হোৱা নাই। তই মিছা কথা কৈছ মধু, নহ'লেনো অথনিৰে পৰা তই নিমাতে থাকনে? আজি ইমান এটা আনন্দৰ দিন আৰু তোৰ মনত জানো আনন্দ লগা নাই? মই বৰ দুৰ্ভগীয়াও, মই সুখতো হাঁহিব নোৱাৰোঁ আৰু দুখতো কান্দিব নোৱাৰোঁ। তাৰমানে তহঁতেতো গম পাইছিল দেউতাৰ অসুখৰ কথা? ঐ, মই এতিয়াহে বুজিলোঁ আচলতে তোৰ চিন্তা কৰ। চা অনুপম, দেউতাক ডাক্তৰৰ ওচৰলৈ লৈ যোৱাৰ সামৰ্থ্য কোনো আজি মোৰ নাই। অথচ দেউতাৰ বেমাৰটোকো মই চাই থাকিব নোৱাৰোঁ। বৰদেউতাৰ জ্বৰহে হৈছে, তই চিন্তা কৰিব নালাগে দেই, ভাল হৈ যাব। অকল জ্বৰ হোৱা হ'লেতো ভালেই আছিল, জ্বৰৰ লগতে কাহ আৰু কহটোৱে মোক বৰ চিন্তাত পেলাইছে। এতিয়া কি কৰিম বুলি ভাবিছ? ভাবিছোঁ ক'ৰবাৰ পৰা কিছু টকা পোৱা হ'লে দেউতাক ডাক্তৰৰ ওচৰলৈ লৈ গ'লোহেঁতেন। মৃণালদা নাথাকিলেও তহঁতৰ নবৌৰ হাততো টকা থাকিব লাগে। আৰু নবৌৱে জানো বৰদেউতাক চিকিৎসা কৰিব নোৱাৰে। সেইবোৰ বহু কথা, সেইবোৰ কথা কৈ মই আমাৰ ঘৰুৱা কথাবোৰ জনোৱাৰ ইচ্ছা মোৰ আৰু নাই। মই এতিয়া যাওঁ দে। মধু, ৰবি, এতিয়া আৰু তই চিন্তা কৰিব নালাগে। মানে আমি এটা কথা পাতিছোঁ, বৰ্তমান আমাৰ হাতত থকা জমা টকাখিনি তই লৈ যা। এইবোৰ তই কি কৈছ? অনুপমে ঠিকেই কৈছে, তই কি ভাবিছিলি আমি তোক এইকণো সহায় কৰিব নোৱাৰিম? তহঁতক মই কি বুলি যে ধন্যবাদ জনাম? হ'ব দে, আমাক ধন্যবাদ জনাব নালাগে। খুৰাদেৱক ডক্তৰৰ ওচৰলৈ সোনকালে লৈ যাবি। হ'ব অনুপম। অ' মধু, ৰাজত্বটো নাপায় নে সোনকালে ঘূৰাই দিবি আৰু তহঁতেও চিন্তা নকৰিবি। দিন ৰাতি একাকাৰ কৰি কষ্ট কৰি হ'লেও মই তহঁতৰ টকাখিনি ঘূৰাই দিম। মধু, তুমি তইনো কলৈ গৈছিলি? হা, ঘৰত অবলা কৈ আহিব নোৱাৰ দেউতা, খৰখেদাতে মাক কথাটো কৈ আহিব থাকিব, কিন্তু তুমি কলৈ গৈছিলা? আৰু হাতত এইটো কিহৰ মোনা? বজাৰৰ মোনা। অ কি, তাৰমানে আপুনি বজাৰলৈ গৈছিল? কিন্তু আপোনাক বজাৰলৈ কোনে যাব কৈছিল? এই অসুখীয়া অৱস্থাৰে আপুনি কিয় বজাৰলৈ যাব লাগে? কোনেও কোৱা নাই, তয়ো ঘৰত নাই, ভাবিলো বজাৰখিনি ময়ে কৰি আনো। মিছা কথা, এইবোৰ সকলো নবৌৰ কাম, আপুনি কিয় নীৰৱে এইবোৰ সহ্য কৰি আছে দেউতা? হেৰু,
এইবোর তুই কি কইস? তুই নথকা দে মোক আর মিছা কথা নকবা দেউতা, মই সকলো কথাই জানো। এইবোর এতিয়া বাদ দে, বল এতিয়া ঘরলৈ বল। যাম দেউতা, নিশ্চয় যাম। আজি নবৌয়ে মোৰ সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব। মই তোক কাব কৰিছো, তই সেইবোৰ একো নকৰিবি। কিন্তু কিয় দেউতা? কাৰণ মই নিবিচাৰো তই বোৱাৰী কিবা কোৱাটো। দেউতা, তোক মই হেৰুৱাব নোখোজো দেউতা। এই সকলোবোৰ কপালৰে লিখন, বল ঘৰলৈ বল। কিন্তু কোনো কিন্তু নাই, বল মোনাখন মোক দিয়া। নমস্কাৰ প্ৰিয় দৰ্শক, জীৱনলৈ ঢৌ ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাই আপোনালোকে কেনে পালে? আৰু আজিৰ খণ্ডটিত কোনজন অভিনেতা বা অভিনেত্ৰীৰ অভিনয় আপোনালোকে শ্ৰেষ্ঠ বুলি বিবেচনা কৰে আমালৈ লিখি পঠিয়াওক। আপোনালোকৰ সুদিহা পৰামৰ্শই আমাক যথেষ্ট উৎসাহ উদ্দীপনা জগাব। আমাৰ ঠিকনা মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। প্ৰিয় দৰ্শক, অহা সপ্তাহত আপোনালোকক একেটা সময়ত একেটা বাৰত একেটা চেনেলতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ। সাক্ষী হৈ